স্বাগতম জানাইছো মুখামুখি অনুষ্ঠান আৰু মই লৈ আহিছো এই বিশেষ অনুষ্ঠান 10 জন অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ সৈতে জড়িত বিশেষ বিশিষ্ট ব্যক্তিৰ সৈতে আৰু অনাগত নিৰ্বাচনৰ ৰণকৌশল কি হ'ব গতিধাৰা কি হ'ব ফলাফল কি হ'ব আৰু ফলাফলৰ পিছত অসম তথা দেশৰ ৰাজনীতি কি হ'ব আমি কথা পাতিম আজি মোৰ সৈতে আছে লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া স্বাগতম জানাইছো ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ মুৰব্বী আৰু ডিব্ৰুগড় সমষ্টিত পৰ্বান্ধ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী তেওঁৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে তিনিজন প্ৰাৰ্থী ইয়াত শক্তিশালী অৱস্থানত আছে পৰ্বান্ধ সোণোৱাল লুৰিণ জ্যোতি গগৈ আৰু মনোজ ধানোৱা মূলত তিনিগুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব বুলি কোৱা হৈছে কিন্তু প্ৰাৰ্থীসকল ঘূৰি আছে তেওঁলোকে নিজৰ যি প্ৰচাৰ অভিযান চলাই আছে প্ৰথম পৰ্যায়ত ভোটৰ বাবে সকলো সাজু হৈছে মই লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আৰু মই প্ৰথম প্ৰশ্নটোৱে ৰাজনৈতিকভাৱে কেনে দেখিছে আপুনি প্ৰচাৰ অভিযান চলাইছে যোৱা কিছুদিন ধৰি ডিব্ৰুগড়তে বাহৰ পাতি আছে ৰাইজৰ পৰা ভোটাৰৰ পৰা সঁহাৰি কেনে পাইছে যথেষ্ট ভাল সঁহাৰি আৰু উৎসাহপূৰ্ণ পৰিৱেশ এটা দেখিছোঁ আৰু বিজেপি বিৰোধী যিটো ঢৌ সেইটো প্ৰবল শক্তিশালী মই দেখিছোঁ কাৰণ বিশেষকৈ মানুহৰ মাজত সৰব চৰ্চা হোৱা হৈ থকা বিষয়বোৰ হ'ল যিবোৰ মৌলিক সমস্যা বিশেষকৈ মানুহৰ জীৱন জীৱিকা সা সামগ্ৰীৰ মূল্য বৃদ্ধি তাৰ লগে লগে বিশেষকৈ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী দিলে সেই প্ৰাৰ্থীগৰাকীক দিয়াৰ লগে লগে তেওঁৰ বিগত সময়ছোৱাত তেওঁ কি কৰিলে কি নকৰিলে এই গোটেই বিষয়বোৰ মানুহৰ মাজত এটা আলোচনা হৈছে দুয়োখন জিলাৰ বৃহৎ পৰিসৰ লখিমপুৰ জিলাৰ কেইটামান সমষ্টি বাদ দি পূৰা আপোনাৰ ডিব্ৰুগড় জিলাৰ পৰা গোটেই পূব অসমখন ইয়াত আছে বিভিন্ন জনজাতি জাতি জনগোষ্ঠীৰ ভূমি কেনেকুৱা দেখিছে যে ইয়াত আচলতে মিশ্ৰিত কাৰণে সকলোৱে চিন্তা কৰে চাহ জনজাতিৰ লোক আছে হিন্দীভাষী লোক আছে বাংলাভাষীৰ লোক আছে আমাৰ খিলঞ্জীয়াসকলৰ ভিতৰতো আহোমসকল আছে মৰাণসকল আছে মটকসকল আছে মানে সকলোৱে আছে মিচিংসকল আছে চুতীয়া দেউৰী মানে শক্তিশালী এটা মিশ্ৰিত জনগাঁথনি গতিকে আন কিছুমান ঠাইত যেতিয়া ৰাজনীতি হয় তেতিয়া এটা জনজাতি এটা জনগোষ্ঠী এটা আৱেগত যায় কিন্তু ইয়াত সেই মিশ্ৰিত জনগোষ্ঠীৰ কাৰণেই কথাটো ভাবিবলগীয়া হয় নহয় এইবাৰ গোটেই নিৰ্বাচনটো মানে জনগোষ্ঠীয় গাঁথনিৰ যিটো পৰিসীমা তাৰ পৰিধি অতিক্ৰম কৰিব কাৰণ 10 বছৰ বিজেপিৰ শাসনৰ যিবোৰ পৰিৱেশ পৰিস্থিতি তাৰপিছত মানুহ এতিয়া কোৱা হয় ইয়াত হিন্দী স্পিকিং আছে হিন্দীভাষী আছে বাংলাভাষী আছে আৰু জনগোষ্ঠীগত গাঁথনি যিবোৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে তেওঁলোকৰো বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠী আছে কিন্তু এটা ধাৰাত যিটো এনেকৈ যিটো আন অঞ্চলত হোৱা যিটো ৰাজনীতি সেইটোৱে ইয়াত বৰ বেছি প্ৰভাৱ নাই পৰা কিন্তু প্ৰায়বোৰ জাতি জনগোষ্ঠীৰ মাজত বিজেপি বিৰোধী এটা শক্তিশালী স্থিতি আছে বিজেপিয়ে এতিয়া অনুমান কৰিব পৰা নাই যে চাহ জনগোষ্ঠী তেওঁলোকৰ পৰা কিমান দূৰলৈ গুচি গ'ল বা কেনেকৈ চাহ জনগোষ্ঠী ভোটটো আগতে ইনটেক্ট তেওঁলোকৰ থাকে এইবাৰ কিন্তু সেই পৰিৱেশ পৰিস্থিতি নাই লুৰিণ জ্যোতিক ভোটাৰে কিয় ভোট দিব লাগে ডিব্ৰুগড় ভোটাৰে প্ৰথম কথাটো হ'ল যে চাওক মই যোৱা বিগত সময়ছোৱাত মানুহৰ যিবোৰ মূল সমস্যা ডিব্ৰুগড়ৰ যিবোৰ সমস্যা সেইবোৰ বিষয়ত মই মাত মাতি আহিছোঁ আৰু বিজেপিৰ যিগৰাকী প্ৰাৰ্থী সেইগৰাকীকতো ৰাইজে বহুত মৰম দিছে তেওঁ বিধায়ক হৈছে সাংসদ হৈছে মন্ত্ৰী হৈছে মুখ্যমন্ত্ৰী হৈছে মই অন্ততঃ যুঁজি আছোঁ আৰু মই যিহেতু এই বিষয়বোৰক লৈ মৌলিক যিবোৰ বিষয় এইবোৰক লৈ কাম কাজ কৰি আছোঁ জাতীয় বিষয়বোৰক লৈ গতিকে ৰাইজে মোক তেওঁলোকে আশীৰ্বাদ কৰিলে তেওঁলোকে ভোটদান কৰি জয়লাভ কৰোৱালে মই সকলো বিষয় লোকসভাৰ মজিয়াত মই উত্থাপন কৰিব পাৰিম বলিষ্ঠভাৱে আৰু সেই বিষয়বোৰ আজৰি আনিব পাৰিম এতিয়া আমাৰ যেতিয়া বিষয়বোৰ আহে ডিব্ৰুগড়ৰ চাহ বিভক মানে চাহ গোটেই শিল্পটো চাহ বাগিচাৰ সমস্যা বা এই গোটেই কথা বতৰাবোৰ বা বিভিন্ন ইণ্ডাষ্ট্ৰীৰ গোটেই কথা বতৰাবোৰ ইয়াৰ টি পেট্ৰলিয়াম ইণ্ডাষ্ট্ৰীয়ে কওক ইয়াৰ ৰিফাইনেৰী যিটো আছে ডিগবৈ বা ইয়াৰ আছাম মেডিকেল কলেজ যিখন ভেৰি হোৱাইট মেডিকেল আছিলে আটাইতকৈ পুৰণা মেডিকেল এইবোৰক লৈ কিন্তু আমি দেখিছোঁ যে আমাৰ যিসকল সাংসদ তেওঁলোকে মাত মতা নাই বিশেষকৈ সৰ্বানন্দ সোণোৱাল আগতেও আছিলে এবাৰ তেতিয়াও আমি দেখিছোঁ যে এই বিষয়বোৰ সমাধান হোৱা নাই বিশেষকৈ ইয়াৰ মানুহৰ মূল যিবোৰ বিষয় আছে ডিব্ৰুগড় লোকসভা কেন্দ্ৰিক বিশেষকৈ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন লিমিটেডৰ চতুৰ্থ গোট এইবোৰ তেওঁলোকে অধিকাৰ আজৰি অনাত তেওঁলোক সফল হোৱা নাই তেওঁলোকে মাত মতা আমি দেখিবলৈ পোৱা নাই গতিকে ৰাইজে মোৰ এবাৰ দায়িত্ব দিয়ক মই অন্ততঃ এই বিষয়বোৰ উত্থাপন কৰিব পাৰিম মই মাত মাতিব পাৰিম বা আজৰি আনিব পাৰিম গতিকে মই ৰাইজৰ ওপৰত আশা ৰাখিছোঁ তেওঁলোকে অন্ততঃ এই কথাটো সকলোৱে উপলব্ধি কৰি মোক সহায় কৰিব সমৰ্থন কৰিব কংগ্ৰেছৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপিত প্ৰাৰ্থী হিচাপে যদিও চিম্বল আপোনাৰ নিজৰ দলৰ আপুনি প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছৰ পৰা কেনে সঁহাৰি পাইছে কোৱা হৈছে যে পৱন সিং ঘাটোৱাৰ দুই এটা বক্তব্য এনেকৈ কেইবাজনো কংগ্ৰেছ নেতাৰ বক্তব্য আপোনাৰ পক্ষে বৰ উৎসাহজনক নহয় নাই আৰম্ভণিতে তেওঁলোকে যিহেতু টিকট বিচাৰিছিলে অকণমান তেওঁলোকৰ আশা আকাংক্ষা আছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত আমি একেলগে গোটেই কথা বতৰা আলোচনা কৰিলোঁ কাৰণ গণতন্ত্ৰ এখন সকলোৰে অধিকাৰ আছে
কিন্তু যেহেতু সকলোৱে বুজি পাইছে যে এই সম্মুখত আমাৰ লক্ষ্য কি, বিজেপিক পৰাভূত কৰিব লাগে আৰু পৰাভূত নকৰিলে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যতটো যে অন্ধকাৰপূৰ্ণ এই কথাও সকলোৱে উপলব্ধি কৰিছে। সেইকাৰণে সকলোৰ পূৰ্ণ সমৰ্থন আছে যিসকল ব্যক্তিয়ে সেইটো সময়ত বিভিন্ন ধৰণৰ বক্তব্য ৰাখিছিল। আৰু পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াটো বৰ্ষীয়ান ৰাজনীতিবিদ, তেওঁ জানে আৰু তেওঁ প্ৰথমৰ পৰাই মোক আশীৰ্বাদ দিছে। গতিকে কিছু বিষয়ে সেইটো সময়ত অলপ মিছকোটেড এটা হৈছে, কিন্তু তাৰপিছত মোৰ লগত গোটেই কাৰ্যসূচীবোৰত তেওঁ অংশগ্ৰহণ কৰিছে, এতিয়াও তেওঁৰ মানে অভিভাৱকত্ব গোটেই প্ৰক্ৰিয়াটো তেওঁৰ আছে। আটাইকেইজন আপোনাৰ লগত আছে? নিশ্চয়। মই অখিল গগৈ ডাঙৰীয়া এটা সাক্ষাৎকাৰ লৈছিলোঁ আৰু তাত তেওঁ স্পষ্টকৈ কৈছে যে কংগ্ৰেছৰ লজিষ্টিক ছাপৰ্ট একেবাৰেই নাই, যদিও কৈছে যে ৰুণজ্যোতি গগৈ বা অন্যান্য সমষ্টিত গৌৰৱ গগৈ প্ৰচাৰ চলাইছে, কিন্তু চাৰিটা কথা কৈছে যে চাৰিটা দুৰ্বলতা আছে, এই দুৰ্বলতাকেইটা পূৰণ নকৰিলে অসুবিধা হ'ব পাৰে, ৰাহুল গান্ধীলৈ পত্ৰ দিছে। মানে চক অখিল গগৈ ডাঙৰীয়াই এই বিষয়টো, কিন্তু ইয়াত আপোনালোকৰ কৰ্মীসকলৰ যথেষ্ট উৎসাহ আছে আৰু ভালকৈ লাগিছে, আৰু এইটোও কৈছে যে লুৰিণক মই আগতে যেনেকৈ ভাবিছিলোঁ এইবাৰ মোৰ তাতকৈ বেছি ভাল সম্পৰ্ক হৈছে আৰু মই লাগিছোঁ আৰু দেহেকেহে লাগিম, এইটো কথাও কৈছে। হয় হয়, কৈছে আগতে মোৰ ভুল ধাৰণা আছিল লুৰিণ গগৈৰ প্ৰতি। হয় না, চক বাহিৰৰ পৰা দেখাটো এটা বেলেগ কথা, অৰিজিনেলি গম পালে সকলোৱে বুজি পায়। আৰু দ্বিতীয় কথাটো হ'ল যে আমিতো এটা লিমিটেড ৰিচোৰ্চ লৈ আমি যুঁজ কৰা মানুহ, আমাৰ বিজেপি বা কংগ্ৰেছ নেশ্যনেল পলিটিকেল পাৰ্টি তেওঁলোকৰ যেনেধৰণৰ থাকিব সহায় সমৰ্থন, আমি এটা ৰিজনেল পাৰ্টি হিচাপে আমি অপ্টিমাম লেভেলত আমি আমাৰ নিজৰ লিমিটেড ৰিচোৰ্চ লৈ ইউটিলাইজ কৰি আমি কাম কৰিছোঁ। গতিকে সেই দৃষ্টিভংগীৰে আমাৰ আমাৰ কেপিটেলটো হ'ল আমাৰ শ্ৰম, আমাৰ কেপিটেলটো হ'ল আমাৰ পৰিকল্পনা আৰু ষ্ট্ৰেটেজি, আৰু তৃতীয় আমাৰ মাইক্ৰ' লেভেল মেনেজমেণ্ট যিমান পাৰিছোঁ। মই আগতে ছাত্ৰ সংগঠনত আছিলোঁ, গতিকে বিভিন্ন দল সংগঠনৰ লগত আমাৰ যি সম্পৰ্ক তেওঁলোককো আমি আহ্বান জনাইছোঁ, বা আনকি ব্যক্তিগতভাৱে যিসকল ব্যক্তি আছে তেওঁলোকৰ লগতো, আৰু আমি নিজে এটা প্ৰতিখন বুথতে আমি সভা কৰাৰ কাৰণে পৰিকল্পনা কৰিছোঁ। এইটো মই নকৰোঁ, আমাৰ দলৰ কৰ্মকৰ্তা যিসকল নেতা আছে যিসকলে ক'ব পাৰে বক্তব্য ৰাখিব পাৰে তেনেকৈ ভগাই দিছোঁ। তাৰ এইটো গোটেই বিৰোধী ঐক্য মঞ্চ হিচাপে কংগ্ৰেছৰো নেতা থাকিব বা ৰাইজৰ দলৰো থাকিব, CPI CPM যিসকল য'ত য'ত তেওঁলোকৰ ভেটি শক্তিশালী, তেনেকৈ আমি একেদিনতে মানে আমাৰ 1945টা বুথ আছে, দিনে মানে 200খনকৈ মিটিং প্ৰতিটো বুথত, 10টা সমষ্টিত আমি বা 250খন আমাৰ মিটিং কৰাৰ পৰিকল্পনা আছে, আৰু মই নিজে পঞ্চায়তবোৰ গোটেইবোৰ কভাৰ কৰিছোঁ যিমান পাৰিছোঁ। গতিকে এইটোৰ যোগেদি আমাৰ যদিও আমাৰ ফালৰ পৰা লজিষ্টিক ছাপৰ্ট আমাৰ মানুহ দলীয় কৰ্মকৰ্তাসকলক আমি যিমান পৰিমাণে লাগে হয়তো কৰিব পৰা নাই, কিন্তু আমাৰ দলৰ যিসকল নেতা কৰ্মকৰ্তা আছে তেওঁলোকেতো নিজৰ ধন, পকেটৰ ধন, গাঁঠিৰ ধন তেওঁলোকে খৰচ কৰি তেওঁলোকে কাম কাজ কৰিছে, আৰু আমি আমাৰ ফালৰ পৰা যিমান মিনিমাম পাৰি সহায় কৰিছোঁ। কংগ্ৰেছৰ ক্ষেত্ৰত গোটেই বিষয়টো সুকীয়া, তেওঁলোকৰ গোটেই বিষয়টো দিল্লীয়ে গোটেই চোৱা চিতা কৰে, কেন্দ্ৰীয় তেওঁলোকৰ হাই কামাণ্ডে চোৱা চিতা কৰে, গতিকে মই ভাবোঁ যে সেইটো নিশ্চয় তেওঁলোকে চোৱা চিতা কৰিব, ৰাহুল গান্ধী এই ক্ষেত্ৰত নিশ্চয় গোটেই বিষয়টো তেওঁলোকে চাব। কিন্তু এফালে ৰুলিং পাৰ্টি, ৰুলিং এলায়েন্স, তেওঁলোক শক্তিশালী, ধন বল আছে তেওঁলোকৰ যথেষ্ট, আৰু আপোনালোক কম্পেৰেটিভলি, আপোনাৰ বিশেষকৈ কৈছোঁ যে নতুন দল বিধানসভাৰ এটা মাত্ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তাৰপিছতে লোকসভাৰ যুঁজ, আৰু বিপক্ষত সৰ্বানন্দ সোণোৱাল এজন শক্তিশালী নেতা, কাৰণ গুৰুত্বপূৰ্ণ দায়িত্বত আছে, অসুবিধা হৈছে কিবা? না, আমাৰতো মানে টকা পইচাৰ পৰা আৰম্ভ কৰি বিভিন্ন কথাও থাকিব, ধন বল, জন বল, বা এইটো আমাৰ কৈছোঁ যিমান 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 আমাৰ ৰিচোৰ্চ আছে ৰাইজৰ যিটো সহায় সহযোগিতা তাৰ ওপৰত ভিত্তি কৰিয়ে নিৰ্বাচন। গতিকে আমাৰ এনেকুৱা কোনো ধৰণৰ ধৰক আমাৰ মন্ত্ৰীও নাই, মানে সাংসদ নাই, MLA এগৰাকী এগৰাকী বিধায়কো নাই, তাৰ মাজত এখন যুঁজ, গতিকে কষ্ট থাকিব, বিভিন্ন ধৰণৰ প্ৰত্যাহ্বান থাকিব, কিন্তু প্ৰত্যাহ্বানৰ মাজত সম্ভাৱনাওতো থাকিব। আপোনাৰ সৈতে প্ৰতিদ্বন্দ্বিতাত থকা মনোজ ধানোৱাৰ আন এজন শক্তিশালী যুৱ নেতা, তেওঁ চাহ বাগিচাৰ অঞ্চলত বিভিন্ন ঠাইত প্ৰভাৱ বিস্তাৰ কৰিছে বুলি শুনা গৈছে। চাওক, মনোজ ধানোৱাৰটো উচ্চ শিক্ষিত এগৰাকী যুৱক, আৰু আমি সকলো পলিটিকেল ৰাজনৈতিক পৰিয়ালৰ পৰা আহিছে, তেওঁৰ পিতৃ বহুত দীঘলীয়া সময় ৰাজনীতিৰ লগত জড়িত আছিল আৰু আমাৰ 7 বাৰকৈ জনপ্ৰতিনিধি হৈছে, গতিকে নিশ্চয় তেওঁৰ সেই অঞ্চলসমূহত তেওঁৰ পৰিয়ালৰ প্ৰভাৱ থাকিব, এইটো অনস্বীকাৰ্য। কিন্তু মূল কথাটো হ'ল যে ৰাইজে এতিয়া কি বিচাৰিছে, ৰাইজে বিজেপিক পৰাভূত কৰাটো বিচাৰিছে, গতিকে কাক ভোট দিলে নিৰ্বাচনত জয়লাভ কৰিব পাৰিব বিৰোধী শক্তি সেইধৰণে ৰাইজে ভোট দিব। কিছু নিশ্চয় তেওঁৰ চাহ বাগিচা অঞ্চলত তেওঁৰ প্ৰভাৱ বা ভোটাৰে নিশ্চয় দিব, আৰু আপ হিচাপে আপৰ যিটো মূল দখল কৰা যিবোৰ এৰিয়া সেইবোৰ হ'ল হিন্দীভাষী মানুহৰ মাজত প্ৰভাৱ আছে, বাংলাভাষী মানুহৰ মাজত প্ৰভাৱ আছে, সেইবোৰ অঞ্চলত কিছু ভোট তেওঁ নিশ্চয় পাব, কিন্তু সাধাৰণ সৰ্বসাধাৰণ মানুহৰ যিটো পাৰ্চেপশ্যন, মানুহৰ মাছ যিটো পাৰ্চেপশ্যন এটা আছে, সেইটো হ'ল বিজেপিক পৰাভূত কৰিবৰ কাৰণে
কাক ভোট দিব লাগে এইটো ইতিমধ্যে রাইজে সিদ্ধান্ত কৰিলে আপুনিও বিভিন্ন অঞ্চলত ঘূৰিলে এইটো তাৰ যিটো মানুহৰ চিন্তা তাৰো মান পাব কিন্তু ভাৰতত দেশত যেতিয়া বিৰোধী ঐক্যমঞ্চ কৰিলে আপ আৰু কংগ্ৰেছ একে মঞ্চত আছে ইয়াতো আপোনালোকৰ যেতিয়া ষোল্ল দলীয় মৈত্ৰতা হ'ল তেতিয়া একেলগে থকাৰ কথা থাকিল ইয়াত দুজন প্ৰাৰ্থী হ'ল বিৰোধীৰ ভোটটো বিভাজন হ'ব শাসকীয় পক্ষ একেলগে থাকিব ফলত শাসকীয় পক্ষৰ সুবিধা হ'ব এই ধৰণৰ এটা ব্যাখ্যাৰো সৃষ্টি হৈছে ব্যাখ্যা মানুহে কৰিছে কিন্তু মই ভাবোঁ মই নাভাবোঁ যে সেইটোৱে ক্ষতি কৰিব আচলতে মানুহে সকলোৱে বিচাৰিছিল এজন হ'লে ভাল আছিল নহয় তেওঁ সেইটো মই ভাবোঁ কাৰণ সেইটো মই আগতে কৈছোঁ যে মই ভাবোঁ যে এতিয়া কিন্তু পৰিৱেশ যিটো সেইটোৱে তেওঁক কোনো কাৰণতে সহায় নকৰে আমাৰ পক্ষত ঢৌ আহিছে আৰু বুজি পাইছে যে টক্কৰ দিব পৰা মানুহ কোন জিকিব পৰা মানুহ কোন সেইটো মানুহৰ মাজত এতিয়া সিদ্ধান্ত হৈ গৈছে আৰু আপুনি কোৱা কথাটো সেইটোৱেই যে আমিও ভাবিছিলোঁ যে এইটো কৰাটো উচিত নাছিল কাৰণ আপুনি লক্ষ্য কৰিব যে তেওঁলোকৰ দুখন ৰাজ্য দিল্লী আৰু পাঞ্জাৱৰ প্ৰাৰ্থী ঘোষণা নকৰাৰ আগত অসমত ঘোষণা হ'ল অসমৰ প্ৰাৰ্থী ঘোষণা হ'ল কিয় হ'ল এই প্ৰশ্নবোৰটো মানুহৰ মাজলৈ আহিছে মানুহ সকলো শিক্ষিত চাওক ক্ৰিটিকেলি এনালাইচিছ কৰিব পৰা মানুহৰ এতিয়া শক্তিটো আছে বিশ্লেষণ কৰিছে কৰি ভাবিছে যে কিয় আহিলে এইটো এটা ডাঙৰ প্ৰশ্ন যে কিয় যি সময়ত মোৰ নাম ওলাইছিল যি সময়ত মই ইয়াত প্ৰাৰ্থী সৰ্বসন্মত প্ৰাৰ্থী হ'ম বুলি বিৰোধী ঐক্যমঞ্চৰ ইণ্টাৰনেল যিটো আলোচনা তাতো এটা সিদ্ধান্ত অলমষ্ট সিদ্ধান্ত হোৱাৰ পৰ্যায়ত সময়মানৰ আগৰ পৰা এই কথাটো নিশ্চিত হৈ আছে যে লুইন গগৈ এবাৰ খেলিব ডিব্ৰুগড় প্ৰাৰ্থী গতিকে তাৰ মাজত হঠাৎ তিনিজন প্ৰাৰ্থীৰ নাম ঘোষণা কৰাটো ৰহস্যজনক গতিকে সেই কথাবোৰ মানুহে উপলব্ধি কৰিছে গতিকে মই আপুনি কোৱা কথাটো সত্য যে আমি ওৱান বাই ওৱান ফাইটৰ মই বহুতবাৰ বেছিকৈ কৈ থাকোঁ টিভি সকলো মানে ৰাজহুৱা অনুষ্ঠানত যে আমি বিৰোধী প্ৰাৰ্থীৰ উমৈহতীয়া এগৰাকী প্ৰাৰ্থী হ'ব লাগে যাতে বিজেপি তেওঁলোকৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ লগত পোনপটীয়া যুঁজ হয় ৰাষ্ট্ৰীয় পৰ্যায়তো এইটো ৰাজনৈতিক সহমত আছিল সত্যপাল মালিকৰ নিচিনা অসমৰ বিজেপিৰ উপসভাপতিও কৈছে যে যদিহে দেশত ন্যূনতম 360 ছিটত এগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে এগৰাকীয়ে যুঁজে এইটো নিৰ্বাচন জিকাটো 100% ফাইনেল মানে বিজেপিক হৰুৱাই মানে ইণ্ডিয়াৰ চৰকাৰ হোৱাটো এটা ফাইনেল বুলি তেওঁ কৈছিল গতিকে মই ভাবোঁ যে এইটো তেওঁলোকে আচলতে এইটো কাম কৰিব লাগিছিল এইটো বুজিব লাগিছিল যে যিটো ৰাষ্ট্ৰীয় পৰ্যায়ত যিটো আচলতে বিজেপিক যদি হৰুৱাব লাগে আমাৰ মূল কথাটো কি এইটো নিশ্চয় মনোজ ধানৰ নিচিনা পঢ়া শুনা কৰা উচ্চ শিক্ষিত সমাজৰ কাম কৰি থকা মানুহে নিশ্চয় বুজি পাব লাগিছিল কিন্তু তেওঁলোকক যেতিয়া মই সুধিছোঁ তেতিয়া কৈছে যে আমাৰ উইনিং পচিবিলিটিজ আটাইতকৈ বেছি গতিকে আচলতে কংগ্ৰেছেহে বা আপোনালোকেহে প্ৰতিদ্বন্দ্বিতা কৰিব নালাগিছিল নহয় এইটোতো গানেই মানে অসমৰ ৰাইজেতো বুজি নাপায় নেকি মনোজ ধানৰ প্ৰভাৱ বেছি হ'বনে লুইন জ্যোতি গগৈৰ প্ৰভাৱ এইটো এটা কোৱা কথা আৰু এইটো কৈ বাকী তেওঁলোকৰ সংগঠন কি আপুনি দেখিলে গম পাব ৰাইজ গাঁৱে ভূঞে হিচাপ খবৰ লওকচোন এটা প্ৰস্তাৱ আহিছিল বুলি শুনা গৈছে যে লুইন জ্যোতি গগৈ যিহেতু আপোনাৰ দলটো আপেক্ষিকভাৱে নতুন আৰু এবাৰহে মাত্ৰ নিৰ্বাচন খেলিছে গতিকে হাতৰ প্ৰতীক লৈ নিৰ্বাচন খেলক প্ৰথম কথা হ'ল কিয় নেখেলিলে আৰু হাতৰ প্ৰতীক লৈ খেলা হ'লে সুবিধা হ'ল এটেন নেকি নহয় চব তেনেকুৱা ধৰণৰ প্ৰস্তাৱ তেওঁলোকৰ পৰ্যায়ত অহা নাই বিভিন্ন ধৰণে কৈছে ইয়াৰ যিসকল প্ৰাৰ্থী আছে যিসকলে প্ৰাৰ্থী মানে প্ৰত্যাশী যিসকল আছিলে ইয়াৰ কংগ্ৰেছ দলৰ তেওঁলোকে বহুতবাৰ কৈছে কিন্তু মোক তেওঁলোকৰ ৰাজ্যিক সমিতি কেন্দ্ৰীয় সমিতি তেওঁলোকে প্ৰস্তাৱ দিয়া নাই আনকি তেওঁলোকৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়াও দিল্লীত যেতিয়া মই গৈছিলোঁ প্ৰথম যিটো আমাৰ আলোচনা তেতিয়া ভোট কেনেকৈ ট্ৰেঞ্চফাৰ কৰিব লাগে সেইটো ৰণকৌশলৰ কাৰণেহে বাকীসকলক তেওঁ পৰামৰ্শ দিছিল মোৰ সন্মুখতে গতিকে সেইটোক লৈ আমাৰ আগত কোনো প্ৰস্তাৱ অহা নাই এটা সৃষ্টি হৈছিল এটা সংবাদ মাধ্যমত যে মোক খুব জোৰ দিছে কিন্তু মই এই গোটেই পৰিক্ৰমাটো কংগ্ৰেছৰ ৰাজ্যিক যিসকল সমিতি সভাপতিকে ধৰি বা কেন্দ্ৰীয় সমিতি তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ হেঁচা বা প্ৰস্তাৱ নাই আৰু আমিতো এনেও এটা নতুন ৰাজনৈতিক দল হিচাপে সুবিধা অসুবিধাৰ বিষয়টো এটা বেলেগ বিষয় কিন্তু আমি যিহেতু এটা নতুন দল আমাৰ নিজৰ এটা চিম্বল আছে মই নিজে দলটোৰ সভাপতি আৰু গোটেই কথাটো আমি কৈ আহিছোঁ যে আমাৰ দলটো শক্তিশালী ৰূপত আগবঢ়াই লৈ যাবৰ কাৰণে জাতীয়তাবাদ শক্তিশালী কৰিবৰ কাৰণে আমাৰ প্ৰয়াস আৰু প্ৰচেষ্টা আছে যিটো ষ্ট্ৰেটেজি আপুনি কৈ আছে আমি একেলগ হৈ খেলা এই কথাবোৰক লৈও তেওঁলোকে কেতিয়াবা আক্ৰমণ কৰে কিন্তু মূল কথাটো হ'ল মূল বিষয়টোৱে হ'ল ভোট ডিভিজনটো কণ্ট্ৰল কৰিব লাগে নিয়ন্ত্ৰণ কৰিব লাগে আৰু যিহেতু আমি একেলগে ঐক্যমঞ্চ কৰিছোঁৱেই গতিকে নিশ্চয় কাৰোবাক নহয়তো কাৰোবাক তেওঁলোকে সুযোগ দিব লাগিব সুবিধা দিব লাগিব নিৰ্বাচনৰ দিন ওচৰ চাপি অহাৰ লগে লগে দুটা কথা স্পষ্ট হৈ পৰিছে যে ডিব্ৰুগড়ৰ যুঁজখন আকৰ্ষণীয় হ'ব আৰু তিনিজন শক্তিশালী নেতা ইয়াত প্ৰতিদ্বন্দ্বিতাত হয়তো তিনিগুণীয়া প্ৰতিদ্বন্দ্বিতালৈ যাব এনেধৰণৰ ব্যাখ্যা কৰিছে কিন্তু সৰ্বশেষত এটা কথা হ'ব যে ভোটাৰে এইটো কথা বিচাৰিব যে চৰকাৰ গঠন কৰিবলগীয়া এটা শক্তি এইবাৰ কিন্তু অপিনিয়ন পলেই হওক বা অন্যান্য কথাতে হওক ইণ্ডিয়া এলায়েন্সক ইমান বেছি শক্তিশালী এটা বুলি প্ৰক্ষেপ এতিয়ালৈকে কৰা হোৱা নাই
ন্যাশনেল লেভেলত গোটেই বিষয়টো মই প্ৰেক্ষাপটটো মই চোৱা নাই, কিন্তু মই ডিব্ৰুগড় কেন্দ্ৰিক যিটো কথা কৈছোঁ আপোনালোকে আপোনালোকে নিজে ঘূৰিলেও ফিল কৰিব, কমন মানুহৰ মাজত, কমন ভোটাৰৰ মাজত কিন্তু এণ্টি বিজেপি ঢৌ এটা আছে। আৰু আমাৰ এনেও ডিব্ৰুগড় বা উজনি অসমৰ যিবোৰ সমষ্টি, যোৰহাটেই হওক লখিমপুৰে হওক, এটা খুব এটা জাতীয়তাবাদৰ এটা চিন্তা চেতনা আছে। আমাক বিজেপি চৰকাৰে কৰা অন্যায়বোৰৰ বিষয়বোৰ বহুত যথেষ্ট বেছি আলোচনা বিলোচনা হৈছে। আৰু এটা মানুহৰ মাজত নেৰেটিভ আছে যে সৰ্বানন্দ সোণোৱাল 3 বছৰ থাকোঁতে কিয় আহিল, কিয় তেওঁ আহি লুৰিণজ্যোতি গগৈক খুৱাবৰ কাৰণে আহিছে, তেওঁতো ৰাজ্যসভাত আছেই, আহিব নালাগিছিল। ইয়াৰ এগৰাকী আগৰ এম পি আছিল, তেওঁৰ নাম ৰামেশ্বৰ তেলী। ৰামেশ্বৰ তেলী থাকোঁতে আকৌ তেওঁলোকৰ 10 গৰাকী বিধায়ক আছে, চব তেওঁলোকে নিজকে সৰ্বশক্তিমান বুলি কয়, জয় জয় মই মই হৈ থকা বুলি কয়। 10 গৰাকী বিজেপিৰ এম এল এ, 2 গৰাকী ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী, 2 গৰাকী কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী, 1 গৰাকী কেবিনেট মন্ত্ৰী, 1 গৰাকী ৰাজ্যমন্ত্ৰী, তেওঁলোকৰ হিচাপত 43 লাখ কৰ্মকৰ্তা। তাৰ পাছত ডিব্ৰুগড় লোকসভাত তেওঁলোকৰ আগৰ সাংসদগৰাকী সলনি কৰিব লগা হোৱাটো মই ভাবোঁ যে ইয়াৰ যিটো পৰিৱেশ পৰিস্থিতি, তেওঁলোকৰতো বিজেপিৰ বহুত ধৰণৰ তেওঁলোকৰ ৰাউণ্ডত মানে তেওঁলোকৰ ষ্ট্ৰেটেজি মেনেজমেণ্ট কৰা বা ছাৰ্ভে কৰা টীমৰ অভাৱ নাই, 10টা 15টা ঘূৰি থাকে। যিটো দৃশ্যপট দেখা গৈছে যে বিষয়বোৰ বিৰোধীয়ে ভোটাৰৰ ওচৰলৈ লৈ যাব পৰা নাই, মানে ইছ্যু নথকা নহয়, সেইটোৰ কাৰণে যিমান কষ্ট কৰিব লাগিছিল। মই এতিয়া যোৱা ভালেমান দিন ধৰি নিৰ্বাচনী খা খবৰ ল'বলৈ বিভিন্ন সমষ্টিত ঘূৰি আছোঁ, এটা কথা দেখিবলৈ পোৱা গৈছে যে ইছ্যু ৰাইজৰ মাজলৈ নিব পৰা নাই। হয়, আমি সেইকাৰণে পঞ্চায়তে পঞ্চায়তে বুথে বুথে মিটিং কৰিছোঁ, সেইটোৱে লক্ষ্য, ইছ্যু কমন মানুহৰ মাজলৈ নিয়া। হয়তো অকণমান আমাৰ সংবাদ মাধ্যমত বিষয়বোৰ আমি উত্থাপন হয়তো কৰিব নোৱাৰিব পাৰোঁ, কিন্তু গ্ৰাছৰুট কানেক্টিভিটি কৰিবৰ কাৰণে 145টা বুথত আমি 145খন সভা হ'ব আৰু ঘৰে ঘৰে যাব। আমাৰ আমাৰ দলীয় কৰ্মকৰ্তা, আপুনি ঠিকেই কৈছে, সংগঠন বিজেপিৰ সমান নহয় বা কংগ্ৰেছৰ সমান নহয়, কিন্তু কমন মানুহ যে ওলাই আহিছে, এই যে বৰপথাৰ অঞ্চলত যে 100গৰাকী মহিলা ওলাই আহিছে, তেওঁলোকেতো 10 গৰাকী 10 কেজি ভাগ কৰি ঘৰে ঘৰে গৈছে, প্ৰতি ঘৰলৈ গৈছে, তালৈ আমাৰ এই মৌলিক বিষয়বোৰ লৈ লৈ গৈছে আৰু কথা পাতিলে আলোচনা কৰিলে বিষয়বোৰ তেওঁলোকৰ মাজতো আছে, গুজৰি গুমৰি, খালি এইটো বিস্ফোৰণ যিটো, সেই বিস্ফোৰণটো ঘটাবৰ কাৰণে তেওঁলোকে ক'ব লাগিব যে এইবোৰ এইবোৰ কথা, তেতিয়া EVMৰ মেচিনত এই বিস্ফোৰণটো ঘটি। কিন্তু এতিয়া ডিব্ৰুগড় দেখিবলৈ পোৱা গৈছে, তিনিচুকীয়াত মই কালি শুনিছোঁ কংগ্ৰেছৰ পৰা ভালেমানে পদত্যাগ কৰিছে আৰু বিজেপিত যোগদান কৰিছে। চক, তেনেকুৱা এটা পৰিৱেশটো অসমত চলি আছে, কিছুমান মানুহক তেওঁলোকৰ দললৈ লৈ যোৱা, সকলো ৰাজনৈতিক দলক চেষ্টা এইটো চলি আছে, অব্যাহত আছে। মই নকওঁ যে আমাৰ দলতো চেষ্টা নকৰিব, এইটো কথাও নকওঁ, কাৰণ তেওঁলোকৰ লক্ষ্য মানুহৰ মাজত এটা নিৰাশাজনক পৰিৱেশ তৈয়াৰ কৰা, তাৰ কাৰণে এটা চামে চামে তেওঁলোকে তাকে তেওঁলোকৰ লগত আগত যিসকল তেওঁলোকৰ লগত যোগাযোগত আছিল বা যোৱাৰ এটা পৰিৱেশ, এটা পটভূমি বনাইছিল, তেওঁলোকক লাহে লাহে পৰিকল্পিত হৈ লৈ গৈ আছে। কিন্তু দিগদাৰ হ'ব, বিপদ হ'ব, কাৰণ কংগ্ৰেছ ইয়াত মূলা এটা প্ৰধান মূল শক্তি নহয়, চক শক্তিটো হয়, কিন্তু কমন মানুহ, সাধাৰণ মানুহৰ মাইণ্ডছেটটো কি, এইটো চাব লাগিব। আৰু আমি দেখিছোঁ যে সকলো পৰ্যায়ত এতিয়া যিটো আমাৰ যিবোৰ কথা বতৰা, এইবোৰ মানুহৰ মাজলৈ গৈ গৈ পাইছে, তাৰমানে পঞ্চায়তে পঞ্চায়তে যেতিয়া 1000 মানুহ 500 মানুহ ওলোৱা আৰম্ভ কৰিছে সভাবোৰত, আৰু বহুত ঠাইত সভালৈ নাহিলেও তেওঁলোকে ভোট দিব, বিভিন্ন ধৰণৰ এতিয়া বিভিন্ন কথা বতৰাৰ কাৰণে বহুত মানুহ হয়তো আহিব পৰা নাই, কিন্তু প্ৰায়বোৰ জেগাতেই এই কথাবোৰ তেওঁৰ মাজে মাজে আলোচনা হৈছে আৰু কৈছে যে ৰাজ্যসভাত সোণোৱাল আছে, হাৰিলেও কোনো আপত্তি কৰিব লগা নাই, আৰু এজন লোকসভালৈ পঠাব লাগে। কি ব্যাখ্যা, এতিয়া বিষয়টো এনেকুৱা ধৰণৰ হ'ব যে কংগ্ৰেছত যিটো সময়ত বিভিন্ন নেতা আজি বিশেষকৈ বিধায়কসকলে আঁতৰি গৈছে বা বহু শীৰ্ষ নেতা ষ্টেটৰ আঁতৰি গৈছে, ডিব্ৰুগড়ৰ পৰা মই বাহিৰলৈ অসম কেন্দ্ৰিক প্ৰশ্নটো সুধিছোঁ, ভূপেন বৰাই হওক বা অন্যান্য নেতৃবৰ্গই হওক, তেওঁলোকক ৰাখিব পৰা নাই, কিন্তু ৰখা উচিত আছিল নিশ্চয়, সেইটো এই নিৰ্বাচনী বতৰত আপুনি মানে ইয়াত কষ্ট কৰি আছে, তাৰ পৰা কিন্তু যেতিয়া বাৰ্তাটো বেয়া যাব, কাইলৈ এতিয়া এজন জ্যেষ্ঠ নেতাই যেতিয়া বিজেপিত যোগদান কৰিব, সেই খবৰটো ডাঙৰকৈ আমিয়ে প্ৰচাৰ কৰোঁ। আমি ঠিকে কৈছোঁ, অভাৰঅল ইম্পেক্ট ডেফিনেটলি থাকিব, যেতিয়া যিকোনো স্তৰতে আপোনাৰ ডাঙৰ নেতা গুৱাহাটীত যাওক বা ডিব্ৰুগড় লোকসভাৰ বাহিৰত যাওক, তাৰ প্ৰভাৱটো নিশ্চয় ইয়াত পৰিব, এটা মানে এইটো এটা চাইক'লজিকেল যিটো ডিজএডভান্টেজ বুলি কয় সেইটো আহিব। 95% মানুহৰ মাজত মানে বিজেপিৰ এই গোটেই কথা বতৰাবোৰ চৰ্চা, তাৰ মাজত আপুনি ক'বৰ দৰে জনকল্যাণকামী আঁচনি যিবোৰ হিতাধিকাৰী আঁচনি বুলি কয় সেইবোৰ আঁচনিৰ প্ৰভাৱ অলপ নথকা নহয়, থাকিব, কাৰণ বহুত মানুহৰ জীৱ মানে মানে খোৱা বোৱাৰ কথা বতৰা থাকিব, কিন্তু সৰ্বভাগ মানুহে বস্তু ল'ব, কিন্তু এবাৰ বিজেপিক ভোট নিদিয়ে,
লাখপতি এদিন চলি থাকিব যিবোৰ মুখ্যমন্ত্ৰীৰ লগত সভালৈ আহিছে এইবোৰ গোটেই ভোট কিন্তু আমাক দিব আপুনি মনত ৰাখিব কাৰণ তেওঁলোকে গমেই নাপাব লগত থাকি এবাৰ চুকত থাকি বুকুন মাৰি দিব সেই প্ৰশ্ন চি এ কা নাগৰিকতা সংশোধনী আইনৰ বিৰোধিতা কৰি আন্দোলন কৰিলে ৰাজনৈতিক দল গঠন হ'ল এইবাৰ ৰুলছ নিৰ্বাচনৰ আগে আগে তেওঁলোকে প্ৰৱৰ্তন কৰিলে ইয়াৰ বিৰুদ্ধে অসমত যেনেধৰণৰ এটা পৰিৱেশ সৃষ্টি হ'ব লাগিছিল নহ'ল অথচ পাঁচজন ডেকা ল'ৰাক হেৰুৱালোঁ আমি সেই বেদনা আছে তেওঁলোকে ন্যায় নেপালে তেওঁলোকৰ পৰিয়ালে প্ৰাপ্য নেপালে কেইবাটাও পৰিয়ালৰ লগত আমি ঘনিষ্ঠ যোগাযোগত থাকোঁ মই দেখিছোঁ তেওঁলোকৰ বেদনা আৰু অভাৱ অনাতন বা সমস্যা ক'ৰবাত নহয় ক'ৰবাত এই সংগ্ৰামখন আমি মাজত কিয় হৈ দিলোঁ চক সেই সময়ততো যোৱাবাৰ যেতিয়া নিৰ্বাচন আছিলে নিৰ্বাচনৰ আগে আগে আচলতে গোটেই কৰোণাই গোটেই আন্দোলনৰ পৰিৱেশটো সলনি কৰিলে তাৰপিছত নিৰ্বাচনলৈ আমি দল খুলিলোঁ আহিলোঁ তাৰপাছত এই গোটেই বিষয়বোৰ মানে কা বিৰোধী যিটো আন্দোলন সংগ্ৰাম সেইটো যিমান শক্তিশালী ৰূপত আগবঢ়াই লৈ যাব লাগিছিল আচলতে লৈ যাব নোৱাৰিলে আমি ৰাজনৈতিক দল হিচাপে আমাৰ সীমাবদ্ধতা আছে কিন্তু মূল যিবোৰ শক্তি আছে তেওঁলোকেও এই চেষ্টাটো কৰিব লাগিছিল কিন্তু দেখিলোঁ যে যোৱা এইবাৰ ৰুল ফ্ৰেম কৰাৰ সময়তো সেই গোটেই কথাটো আগনাবাঢ়িল যিধৰণে আগবাঢ়িব লাগিছিল আৰু স্বীকাৰ কৰে সেইটো কথা হয় এটা প্ৰশ্ন মই এইটো অসম জাতীয় পৰিষদৰ সভাপতি হিচাপে লুৰিণজ্যোতি গগৈ সোধা নাই প্ৰাক্তন আছোৰ সাধাৰণ সম্পাদক হিচাপে এই প্ৰশ্নটো সুধিছোঁ যে ৰাজপথৰ আন্দোলনটোক আপোনালোকে নাচ গানলৈ খেলপথাৰলৈ নিৰ্দিষ্ট ঠাইলৈ লৈ গ'ল সেইবাবে আন্দোলনটো ধ্বংস হৈ গ'ল এই কথাটো কোৱা হয় নিশ্চয় আপোনাৰ সদৃশ আপোনাৰ আপোনালোকৰ নেতৃবৰ্গ কৰাৰ কাৰণে গ'লে আপোনাৰ সেইটো স্থিতিটো বেলেগ আছিল কিন্তু সামগ্ৰিকভাৱে আছোৰ নেতৃত্বৰ প্ৰতি এইটো এটা অভিযোগ আছিল সেই অভিযোগটো দি থাকে কিন্তু মই নাভাবোঁ যে ৰাজপথৰ পৰা নাচ গান কৰিব নালাগিছিল বুলি কয় মানে ৰাজপথৰ পৰা নাচ গান কৰা কথাটো মই সেইটো মই আপত্তি কৰিব লগা নাই কাৰণ যিসকল শিল্পী আছে তেওঁলোকেও প্ৰতিবাদ কৰিব পাৰে কিন্তু মই তাৰ পাছতো ধাৰাবাহিকভাৱে আন্দোলনৰ কাৰ্য আপুনি নিজেই দেখিছে কিন্তু আন্দোলনটো অফিচ টাইমিঙৰ নিচিনা 10টা বজাৰ পৰা 6টা বজালৈ চলিব এইটো গতিৰে চলিব এই ঠাইটো কাৰণে চলিব মানে প্ৰতিবাদ পৃথিৱীত বেলেগত ক'ৰবাত হৈছে বুলি মই শুনা নাই কিন্তু আমি গণতান্ত্ৰিক আন্দোলনত বিশ্বাস যিহেতু গণতান্ত্ৰিকভাৱেই এটা আন্দোলন কৰাৰ মানুহক ওলোৱাৰ পৰিৱেশটো ৰাখিব লাগিব কিন্তু অকণমান এনেকুৱা ধৰণৰ দুই এটা থাকিব পাৰে চক সংগ্ৰাম এটাতো অকণমান ভুল থাকিব পাৰে সেইটো দুই এটা ভুল থাকিব পাৰে সেইটো স্বীকাৰ কৰিব লাগিব কিন্তু আমি মই গোটেই আন্দোলনটো মই যিহেতু নেতৃত্বত আছিলোঁ আমি মই এইটো নাভাবোঁ যে শিল্পীসকলে গান গোৱাটো বেয়া কথা শিল্পী গানেৰেও প্ৰতিবাদ হ'ব পাৰে কবিতায়ো হ'ব পাৰে চিত্ৰশিল্পী কিন্তু কেৱল গানটো কিয় হ'ল কেৱল গানৰ প্ৰতিবাদ লাগিছিল নে আৰু ডাঙৰ ৰাজপথত সংগ্ৰাম লাগিছিল প্ৰায়ৰিটি ছেট কৰোঁতে ভুল কৰিছে আৰু ইচ্ছাকৃতভাৱে নাই তেনেকুৱা হোৱা নাই মানে তেনেকুৱা হোৱা বুলি মই নাভাবোঁ কিন্তু এইটো এটা অভিযোগ আছে আৰু সেইটো অভিযোগ চাওক সেইটো অকণমান আপুনি কোৱাৰ নিচিনা দুই এটা ভুল মই অস্বীকাৰ নকৰোঁ ডেফিনেটলি জন আন্দোলনটো সীমাবদ্ধ কৰিব নালাগিছিল চানমাৰী খেলপথাৰত সেইটোৱে কথা কোৱা হৈছে জন আন্দোলন সকলো স্তৰতে হ'ব লাগে সকলো পৰ্যায়তে সকলোকে হ'বলৈ দিব লাগে আৰু কিন্তু মই ভাবোঁ যে হিংসা হোৱাটো উচিত নহয় আপোনাৰ সাধাৰণ সম্পাদক হিচাপে লুৰিণজ্যোতি গগৈ এটা ৰাজনৈতিক দলৰ মুৰব্বী আৰু সভাপতি ভাৰতীয় জনতা পাৰ্টীৰ দীপাংকৰ নাই এইটোতো ইতিমধ্যেই কৈছোঁ যে এইটো মানে মানুহৰ ভণ্ডামীৰো এটা সীমা থাকে গতিকে তেওঁ সকলো সীমা অতিক্ৰম কৰিছে আৰু কৈছোঁ যে তেওঁ যদি এই কামটো কৰাৰ পাছত নিজে নিজৰ মুখ আইনাৰ আগত নিজৰ মুখখন চাব পাৰিছে তেতিয়াহ'লে তেওঁ নিজে কি হয় মই নকওঁ ৰাইজে ক'ব কোনোবা দুই এজনে হয়তো ভাল কাম কৰিছে বা কিছু সংখ্যকে ভাল কাম কৰিছে কিন্তু এইটো কথা কোৱা হয় যে আছোৰ নেতৃবৰ্গই ৰাজনীতিলৈ যেতিয়া আহিছে তেতিয়া এই পুৰণা বিষয়বোৰ এৰিছে আৰু ৰাইজক বিশ্বাসঘাতকতা কৰিছে এইটো এটা জেনেৰিক ষ্টেটমেণ্ট নহয় দুই এজনে হয়তো ভাল কাম কৰিছে আৰু ভৱিষ্যতেও ভাল কাম কৰিব কিন্তু মোটামুটিকৈ অভিযোগটো আছে কিন্তু মোৰ ক্ষেত্ৰত আপোনালোকে স্পষ্ট মই যি কৈছোঁ সেইটোৱে কৰিছোঁ আৰু আছোৰ দিনত যিবোৰ আছিলে চিন্তা আদৰ্শ দৰ্শন তাৰ সলনি নাই কৰা সলনি নকৰোঁ কাৰণ জাতীয়তাবাদী আদৰ্শৰে কাম কৰিম বুলি ৰাইজক কথা দিছোঁ কৈছোঁ যে ৰাইজক প্ৰাণ যাব পাৰে কিন্তু বচন নাযায় সেইটো কথা স্পষ্ট আছোৰ সৈতে ব্যৱধান বা ঘনিষ্ঠতা এই মুহূৰ্তত কেনে আপোনাৰ নাই চক আছোৰটো এটা অৰাজনৈতিক ছাত্ৰ সংগঠন এ পলিটিকেল ছাত্ৰ সংগঠন গতিকে পোনপটীয়া সংযোগটো আমাৰ লগত আমাৰ পাৰ্টীৰ লগত নাথাকিব কিন্তু আদৰ্শগতভাৱে 100% মিল আছে থাকিবই তেওঁলোকে কোৱা কথাবোৰে মোৰ পলিটিকেলি ৰিফ্লেকশ্যন হৈছে গতিকে মানুহে এটা মানুহৰ সম্পৰ্ক কাৰ লগত থাকে আদৰ্শৰ লগত আদৰ্শ যেতিয়া সলনি হয় তেতিয়াহে বিচ্ছেদ হয় জোৰ কৰি আদৰ্শ মানে সম্পৰ্কটো ভাঙি দিব নোৱাৰে কোনোবাই যদি কয় যে নাই মই লগত নাথাকোঁ কেনেকৈ নাথাকিব আদৰ্শ একে গতিকে নিশ্চিতভাৱে আদৰ্শ যিহেতু একে একেলগতে আছে হয় ধন্যবাদ জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ নিৰ্বাচনৰ বাবে 19 তাৰিখলৈ ভোট
রাইজলে ভোট দিবলে আহিব, ভোট নিদিয়া কেনে থাকিব, নিজেও ভোট দিব, বিবেক বিবেচনায় ভোট দিব আৰু অন্যান্য সকলকো ভোট দিবলৈ উৎসাহিত কৰিব। পুতলে সাজু হওক, প্ৰথম পৰ্যায়ৰ ভোট ডিব্ৰুগড় পাঁচটা সমষ্টিত, পাঁচটা সমষ্টিতে ভোট দিবলৈ ৰাইজ ওলাই আহক, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক, পচন্দৰ সাংসদ নিৰ্বাচিত কৰক, পচন্দৰ চৰকাৰ, পচন্দৰ প্ৰধানমন্ত্ৰী নিৰ্বাচিত কৰক। ধন্যবাদ জনালোঁ আপোনাক ইমানখিনি বহুমূলীয়া সময় দিয়াৰ বাবে। বহুত ধন্যবাদ, পুনৰ এবাৰ শুভেচ্ছা জনালোঁ। বহুত ধন্যবাদ, অনুষ্ঠানত সময় পালোঁ।